লক্ষী পূজাৰ বাবে মা শ্ৰী শ্ৰী লক্ষী দেৱী শ্ৰী শৰণ প্ৰণাম জনাইছো আৰু আপোনালোকৰ প্ৰতি কৃপা দৃষ্টি যেন নিক্ষেপ কৰে আৰু সকলোৰে সুস্বাস্থ্য অধিকাৰী হৈ থাকক আৰু টকা পইচা হওক না নেকি মা লক্ষীয়ে কৃপা কৰিব লাগে না মানে সবে বিচাৰে যাবতীয় কিন্তু যাতে দিয়ে আৰু নহয় কি কয় মানে সকলোকে দিব লাগে নে বিচাৰে নে বিচাৰে আপোনালোকে হা মিয়া ইমান ইন্টাৰেষ্ট নাই চাগে না যাই কি নহওক মই সেৱা জনাইছো আশীৰ্বাদ বিচাৰিছো সকলোৰে হৈ পেলাই যাতে মা লক্ষীয়ে সকলোকে সুস্বাস্থ্য নিৰোগী কৰি ৰাখক সবল কৰি ৰাখক আৰু শক্তিশালী কৰি ৰাখক লক্ষী পূজাৰ বাবে মা শ্ৰী শ্ৰী লক্ষী দেৱী শ্ৰী শৰণ প্ৰণাম জনাইছো আৰু আপোনালোকৰ প্ৰতি কৃপা দৃষ্টি যেন নিক্ষেপ কৰে আৰু সকলোৰে সুস্বাস্থ্য অধিকাৰী হৈ থাকক আৰু টকা পইচা হওক না নেকি মা লক্ষীয়ে কৃপা কৰিব লাগে না মানে সবে বিচাৰে যাবতীয় কিন্তু যাতে দিয়ে আৰু নহয় কি কয় মানে সকলোকে দিব লাগে নে বিচাৰে নে বিচাৰে আপোনালোকে হা মিয়া ইমান ইণ্টাৰেষ্ট নাই চাগে না যাই কি নহওক মই সেৱা জনাইছো আশীৰ্বাদ বিচাৰিছো সকলোৰে হৈ পেলাই যাতে মা লক্ষীয়ে সকলোকে সুস্বাস্থ্য নিৰোগী কৰি ৰাখক সবল কৰি ৰাখক আৰু শক্তিশালী কৰি ৰাখক লক্ষী পূজাৰ বাবে মা শ্ৰী শ্ৰী লক্ষী দেৱী শ্ৰী শৰণ প্ৰণাম জনাইছো আৰু আপোনালোকৰ প্ৰতি কৃপা দৃষ্টি যেন নিক্ষেপ কৰে আৰু সকলোৰে সুস্বাস্থ্য অধিকাৰী হৈ থাকক আৰু টকা পইচা হওক না নেকি মা লক্ষীয়ে কৃপা কৰিব লাগে না মানে সবে বিচাৰে যাবতীয় কিন্তু যাতে দিয়ে আৰু নহয় কি কয় মানে সকলোকে দিব লাগে নে বিচাৰে নে বিচাৰে আপোনালোকে হা মিয়া ইমান ইণ্টাৰেষ্ট নাই চাগে না যাই কি নহওক মই সেৱা জনাইছো আশীৰ্বাদ বিচাৰিছো সকলোৰে হৈ পেলাই যাতে মা লক্ষীয়ে সকলোকে সুস্বাস্থ্য নিৰোগী কৰি ৰাখক সবল কৰি ৰাখক আৰু শক্তিশালী কৰি ৰাখক লক্ষী পূজাৰ বাবে মা শ্ৰী শ্ৰী লক্ষী দেৱী শ্ৰী শৰণ প্ৰণাম জনাইছো আৰু আপোনালোকৰ প্ৰতি কৃপা দৃষ্টি যেন নিক্ষেপ কৰে আৰু সকলোৰে সুস্বাস্থ্য অধিকাৰী হৈ থাকক আৰু টকা পইচা হওক না নেকি মা লক্ষীয়ে কৃপা কৰিব লাগে না মানে সবে বিচাৰে যাবতীয় কিন্তু যাতে দিয়ে আৰু নহয় কি কয় মানে সকলোকে দিব লাগে নে বিচাৰে নে বিচাৰে আপোনালোকে হা মিয়া ইমান ইণ্টাৰেষ্ট নাই চাগে না যাই কি নহওক মই সেৱা জনাইছো আশীৰ্বাদ বিচাৰিছো সকলোৰে হৈ পেলাই যাতে মা লক্ষীয়ে সকলোকে সুস্বাস্থ্য নিৰোগী কৰি ৰাখক সবল কৰি ৰাখক আৰু শক্তিশালী কৰি ৰাখক